নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ বৰ ধুনীয়া ব্যঞ্জন এবিধৰ ৰেচিপি এটা লৈ আহিছোঁ। ৰেচিপিটোৰ নাম হৈছে কৰ্দৈ লগত ৰন্ধা ভাঙোন মাছৰ জোল। এই ৰেচিপিটোত কি কি সামগ্ৰী লগা হ'ল ইয়াত মই লিখি দিছোঁ, আপোনালোকে তাৰ পৰা চাই ৰান্ধিব পাৰিব। আহকচোন ৰেচিপিটো চাওঁ। ধনিয়া পাত, মটৰ, পানী, কৰ্দৈ, নিমখ, হালধি, মিঠাতেল, পাঁচফোৰণ আৰু শুকান জলকীয়া, পিঠাগুড়ি আৰু ভাঙোন মাছ। কেৰাহীখন গৰম কৰি জোখমতে মিঠাতেল দিব। মিঠাতেলখিনি ভালকৈ গৰম হ'লে ভাঙোন মাছকেইটা নিমখ হালধি সানি তেলত আধা ভজা কৰি নমাই থ'ব লাগিব। আপোনালোকে ভাঙোন মাছৰ সলনি অন্য মাছেৰেও এই আঞ্জাখন ৰান্ধি খাব পাৰিব। মাছখিনি প্ৰায় ভজা হৈ গৈছে, এতিয়া প্লেট এখনত মাছখিনি কাঢ়ি থওক। এতিয়া বাকী থকা তেলখিনিত পাঁচফোৰণ আৰু শুকান জলকীয়া দিব। তাৰপিছত কুটি ৰখা কৰ্দৈখিনি দি লৰাই দিয়ক। এতিয়া প্ৰয়োজনমতে হালধি আৰু নিমখ দি ভাজিখন লৰাই দিয়ক। এতিয়া কৰ্দৈখিনিত মটৰখিনি দি ভালদৰে লৰাই দিব। তাৰপিছত ঢাকোনখন লগাই কম জুইত কৰ্দৈখিনি সিজিবলৈ দিয়ক। মাজতে এবাৰ কৰ্দৈখিনি লৰাই দিব, তাৰপিছত আকৌ ঢাকি দিব। কৰ্দৈখিনি হেতাৰে অকণমান থেতেলিয়াই দিব। কৰ্দৈখিনি গলি অকণমান হৈ পৰিছে, এতিয়া নিজৰ খোৱাৰ জোখাৰে গৰম পানী দিব। তাৰপিছত ঢাকোনখন লগাই আঞ্জাখন উতলিবলৈ দিয়ক। আঞ্জাখন বৰ ধুনীয়াকৈ উতলিছে। এতিয়া ভাজি থোৱা মাছকেইটা আঞ্জাখনত দি আকৌ এবাৰ উতলিবলৈ দিব। এতিয়া পিঠাগুড়িখিনিত সামান্য পানী মিহলাই আঞ্জাখনত লাহেকৈ ঢালি দিয়ক। পিঠাগুড়ি দিয়া নিদিয়াটো আপোনালোকৰ নিজৰ ইচ্ছাৰ ওপৰত কথা। পিঠাগুড়ি যদি দিয়ে আঞ্জাখন ধুনীয়া ডাঠ হয় আৰু খাবলৈও ভাল হয়, সেইবাবে দিয়া হৈছে। আপোনালোকে নিদিওঁ বুলি ভাবিলে নিদিয়াকৈও ৰাখিব পাৰে। আঞ্জাখন প্ৰায় প্ৰস্তুত হৈ গৈছে। এতিয়া কুটি ৰখা ধনিয়া পাতখিনি আঞ্জাখনত দি প্ৰায় এক মিনিটমান সময় উতলাব লাগিব। এক মিনিট হৈ গৈছে, এতিয়া গেছৰ জুই নুমুৱাই দিয়ক। গৰমে গৰমে কৰ্দৈ লগত ৰন্ধা ভাঙোন মাছৰ আঞ্জাৰ জুতি ল'ব। আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বন্ধু বান্ধৱক হোৱাটছএপ বা ফেচবুকৰ জৰিয়তে মোৰ চেনেলটোৰ কথা জনাব পাৰিব। আগলৈ ইয়াতকৈও ভাল ভাল ৰেচিপি লৈ মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।